দুর্নীতি সন্দৰ্ভত শূন্য সহনশীল নীতি গ্ৰহণ কৰা বিজেপি চৰকাৰৰ ছত্ৰছায়াত এইখন অসমত কি চলি আছে? কাৰ ছত্ৰছায়াত চলিছে অবৈধ কয়লাৰ চোৰাং ব্যৱসায়? কোন কোন জড়িত হৈ আছে কয়লাৰ অবৈধ ব্যৱসায়ত? যাৰ পৰিপ্ৰেক্ষিতত অসম আৰক্ষী মুৰ্দাবাদ ধ্বনি দিবলৈ বাধ্য হৈ পৰিছে লংকাৰ সচেতন মহলে। বিগত বহুদিনৰ পৰা হোজাই জিলাৰ লংকা আৰক্ষীৰ আগেদি পাৰ হৈ যায় অবৈধ চোৰাং কয়লাৰ গাড়ী। ইফালে একাংশ অবৈধ চোৰাং কয়লাভৰ্তি গাড়ীৰ সন্দৰ্ভত লংকাৰ সচেতন মহলে আৰক্ষীক জনোৱাৰ পাছতো আৰক্ষীয়ে কোনো কাণসাৰ নিদি কেৱল ঘটনাস্থলীৰ পৰা নীৰৱে আঁতৰি যোৱাটোহে পৰিলক্ষিত হয়। এতিয়া প্ৰশ্ন হয়, কিয় কাণসাৰ নাই লংকা অসম আৰক্ষীৰ? নে আৰক্ষীৰ কোনোবা বিষয়া জড়িত হৈ আছে অবৈধ চোৰাং ব্যৱসায়ত? ইয়াত বহুত দিন ধৰি মানে আমাৰ শ্বিলং শ্বিলংটো লংকাৰ অৰ্জুনটো ইটো পিনে মেঘালয়ৰ পৰা যোনবোৰ চোৰাং ব্যৱসায়ীবোৰে কয়লা সৰবৰাহ কৰে, সেই কয়লা সৰবৰাহখিনি বহু বিগত দিনৰ পৰা চলি আছে। কাগজ কি সিহঁতৰ কোনো কাগজ নাই আৰু অভাৰলোড আছে আৰু চালানো নাই। সিহঁতৰ একদম অবৈধভাৱে কয়লাখিনি আছে, সৰবৰাহ চলি আছে এনেকুৱা। আৰু আমি এই দুদিন তিনিৰ পৰা সমাজৰ মানে জ্যেষ্ঠ নাগৰিক যোনবোৰ আৰু আমাৰ এন জি অ' হয় ৱৰ্ল্ড হেভিং ইউথ ডেভেলপমেণ্ট ছ'চাইটি, সেইটোৰ তৰফৰ পৰা আমি বহিছিলোঁ। বহি পেলাই সিদ্ধান্ত লৈছোঁ যে আমি এইটো ব্যৱসায়টো বন্ধ কৰিম, যে চোৰাং আকাৰে যোনটো বনাঞ্চল ধ্বংস কৰি পেলাই লৈ গৈ আছে সেইটো ধ্বংস কৰিবলৈ আমি চেষ্টা চলাইছোঁ। চেষ্টা চলাওঁতে আমাক পুলিচে বহুত বাধা আৰোপ কৰি প্ৰদান কৰিছে। বাধা আৰোপ প্ৰদান কৰোঁতে আমি এইটো দেখা পাইছোঁ যে অলপ পাছত যে এই গোটেইকেইটা ট্ৰাক অভাৰলোড হয় আৰু এইকেইটাত মানে বহুত চালান তালান একো নাই সিহঁতৰ, আৰু এই ট্ৰাককেইটা ইয়াত আনি ৰখাই থৈছে।